માર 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 ડાગિયા প্ৰতিবাদী সমদল ওলাইছিলে বেৰেঙা অঞ্চলৰ পৰা আৰু নিৰ্বাচনী আচাৰ সংহিতা লাগু হৈ আছে গতিকে তেওঁলোকে কোনো ধৰণৰ অনুমতি নোলোৱাকৈ তেওঁলোকে এটা প্ৰতিবাদ সমদল ওলাইছিলে আৰু গম পোৱাৰ লগে লগে আমি তাত আৰক্ষী বাহিনী তাত আহে আমি নিজে আহোঁ আহি তেওঁলোকৰ লগত তেওঁলোকক আমি ডিছকাছ কৰি দিওঁ সেই ডিছকাছ কৰাৰ সময়তে দুই তিনিটা দল তেওঁলোকৰ কিছুমান দুই এটা উদণ্ড ল'ৰা আগ আগবাঢ়ি আহি পেলাই এটা পৰিৱেশ সৃষ্টি কৰিবৰ কাৰণে তেওঁলোকে চেষ্টা কৰিছিলে গতিকে আমি এটা মৃদু লাঠিচাৰ্জ কৰি তেওঁলোকক আমি ডিচোৱাছ কৰি দিছোঁ আৰু সকলো এতিয়া চব ঘোৰাঘৰি হৈছে মানে যিটো পৰিৱেশ আছে সম্পূৰ্ণ শান্তিপূৰ্ণ আছে ৰাইজক আহ্বান কৰিছোঁ যে যি কথাই হওক অগণতান্ত্ৰিকভাৱে যিকোনো ধৰণৰ এনেকুৱা যদি ব্যৱস্থা তেওঁলোকে হাতত লয় তেওঁলোকৰ বিৰুদ্ধে কঠোৰত আইনগত ব্যৱস্থা ল'বৰ কাৰণে আমি সাজু হৈ আছোঁ আৰু এতিয়া ইয়াত পৰিস্থিতি সম্পূৰ্ণ নিয়ন্ত্ৰণাধীন আছে তেওঁলোকে তেওঁলোকে চেষ্টা কৰিছিলে বা আৰু আৰক্ষী বাহিনীলৈ লক্ষ্য কৰি তেওঁলোকে শিলগুটি দলিয়াবলৈ লক্ষ্য তেওঁলোকে চেষ্টা কৰিছিলে কিন্তু লগে আমি সেই সংক্রান্ত ইতিমধ্যে আমি এক মকর্দমা রুজু করছো আর যল পারিটেটার্স আছে যা এনেকুৱা আইন শৃঙ্খলাজনিত পরিষ্ির সৃষ্টি কর বিচার বিরুদ্ধে কঠোর মাইনগ্রস্ত ব্যবস্থা কাৰণে আমি তৎপর হয়ে আছো নাই বর্তমান আমি এটা এই যে প্লেস অফ অকারেঞ্চ আছে যুক্ত স্থান আছে আমি তাতে আছো আর আমার যদি আরক্ষী বাহিনী আর সি আর পি এফ আর আমার কমাণ্ডো ফোর্সেস আছে বর্তমান ইয়াত আছে আর এই অঞ্চলট আমি ইতিমধ্যে যাতে কোনো ধৰণৰ আইন শৃংখলাজনিত পৰিস্থিতি নহয় তাৰ কাৰণে আমি চিকিউৰিটি ফ'ৰ্চেছ আমি ডিপ্লয় কৰি দিছোঁ আৰু সমগ্ৰ জিলাখনতে যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ ঘটনা নহয় তাৰ কাৰণে আমি হষ্টম হৈ আছোঁ বেআইনীভাৱে যিকোনো ধৰণৰ এনেকুৱা যদি তেওঁলোকে প্ৰতিবাদী সমদল বা তেনেকুৱা কাৰ্যসূচী তেওঁলোকে গ্ৰহণ কৰে তেওঁলোকৰ বিৰুদ্ধে কঠোৰতম আইনগত ব্যৱস্থা ল'বৰ কাৰণে আমি তৎপৰ হৈ আছোঁ